এবাৰ জনাব বিচাৰিছো সমগ্র দেশ জুৰি চাঞ্চল্যৰ সৃষ্টি কৰা এটা খবৰ। মুম্বাইত শ্ৰদ্ধা কাণ্ডতকৈ ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছে। 32 বছৰীয়া প্ৰেমিকাক হত্যা কৰিলে 55 বছৰীয়া প্ৰেমিকে। হত্যা কৰি প্ৰেমিকাৰ মৃতদেহ কৰিলে শ শ টুকুৰা। মৃতদেহৰ টুকুৰা মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি বনালে গ্ৰেভি। কুকাৰত গ্ৰেভি বনাই থাকোঁতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিযুক্তক। আপোনাৰ ঘৃণাত নাক কোচ খাব এইখিনি মুহূৰ্তত। পাশৱিকতা পৈশাচিকতাৰ সকলো সীমা চেৰাই গৈছে। 32 বছৰীয়া প্ৰেমিকাক হত্যা কৰিলে 55 বছৰীয়া প্ৰেমিকে। হত্যা কৰি প্ৰেমিকাৰ মৃতদেহ শ শ টুকুৰা কৰিলে। কেৱল মৃতদেহ শ শ টুকুৰা কৰাই নহয়, মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি গ্ৰেভি বনালে মৃতদেহৰ। কুকাৰত গ্ৰেভি বনাই থাকোঁতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিযুক্তক। হত্যাকাৰী 55 বছৰীয়া মনোজ শানে। মনোজে হত্যা কৰিলে প্ৰেমিকা সৰস্বতী বৈদ্যক। সৰস্বতী বৈদ্যক 2-3 দিন পূৰ্বে হত্যা কৰাৰ সন্দেহ কৰা হৈছে। মুম্বাইত মীৰা ৰোডত এই ঘটনা সংঘটিত হৈছে। 3 বছৰে দুয়ো লিভ ইন ৰিলেশ্যনত আছিল। মীৰা ভয়ান্দাৰ ফ্লাইঅভাৰৰ কাষতে থকা জে ৱিং ফ্লেটত আছিল দুয়ো। কিছুদিন ধৰি ঘৰটোৰ পৰা ওলাইছিল দুৰ্গন্ধ, আৰু এই দুৰ্গন্ধৰ উৎস বিচাৰি আৰক্ষীয়ে খবৰ দিছিল। ওচৰ চুবুৰীয়াই নয়ানগৰ আৰক্ষীক খবৰ দিছিল, আৰু সেই খবৰৰ ভিত্তিত, সেই অভিযোগৰ ভিত্তিত গ্ৰেভি বনাই থাকোঁতেই গ্ৰেপ্তাৰ কৰে অভিযুক্তক আৰক্ষীয়ে। পাকঘৰত উদ্ধাৰ কৰা হৈছে মৃতদেহৰ শ শ টুকুৰা, মৃতদেহৰ শ শ অংগ উদ্ধাৰ কৰা হৈছে হত্যাকাণ্ডত ব্যৱহৃত সামগ্ৰীও। সমগ্ৰ দেশ জোকাৰি যোৱা আন এটা নৃশংস পৈশাচিক নাৰকীয় হত্যাকাণ্ড সংঘটিত হৈছে মায়ানগৰী মুম্বাইত। শ্ৰদ্ধাকাণ্ডতকৈ অতি ভয়ানক এই হত্যাকাণ্ড। বন্দনাই সংঘটিত কৰা ডাবল মাৰ্ডাৰতকৈও এই হত্যাকাণ্ড অতি ভয়ানক। মৃতদেহৰ টুকুৰা শ শকৈ কাটি মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি কুকাৰত গ্ৰেভি বনাই আছিল 50 উৰ্ধৰ প্ৰেমিকে। 3 বছৰ ধৰি লিভ ইন টুগেডাৰত আছিল প্ৰেমিক প্ৰেমিকাই, আৰু তাৰ পিছত এই নৃশংস হত্যাকাণ্ড কি কাৰণত সংঘটিত হ'ল সেয়া অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই। আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, আৰু এই ঘটনা এতিয়া সন্মুখলৈ অহাৰ লগে লগে সমগ্ৰ দেশব্যাপী চাঞ্চল্যই বিৰাজ কৰিছে।